ओ नमः शिवाय नमस्कार बने बने हकल दैनिक राशिफल भिडिओ तो स्वागत जानाइछो। एई राशिफल भिडिओ तो हैछे 2023 सनर अक्टोबर माहर 16 तारिख सोमवार आरु अखमिया आहिन माहर 28 तारिख आज विशेष दिन तो आगबाइछो। आज तृतीया भव शुक्ला द्वितीया तिथि आज नक्षत्रव स्वाती नक्षत्र आज बनन हकल जुग हब विष्कुम्भ जुग आज करण हब बाल्बवकरण जन्म राशि हब तुला राशि बनौनी सक दैनिक राशिफल भिडिओ समूह लाभ चेनेल सबसक्राइब कर नपहरब। बनौनी सक आज सूर्य उदय हम 5:25 और सूर्यास्त समय हम 4:51। पलम नक आज राशिफल शितान आगे बनौनी सक कि ग्रह नक्षत्र प्रभाव थी केवर्तन देख पा कौन क्षेत्र सवधानतार अवलम्बन कर निश्चयको अपने ये भिडिओटर जरिए सकोख जानव पड़े। चेनेल जो एक बार नतुन है चेनेल सबसक्राइब कर लाइक कमेंट कर। मेघराशि मेघराशि जतक जतिका आज दिन तो अत्यंत शुभ दिन कैसे विवाहित विशेषको वैवाहिक जीवन जापन कर लोक आज दिन तो एक सुखर दिन हम गई कैसे आज दिन तो विशेषको मेघराशि जतक जतिका अर्थात अपना किसान परिकल्पन गति लाभ कैसे कोनो विषय लगे बंधु बान्धवीर विशेषको विवाद मिस अंडारस्टेडिंग कोनो व्यक्तिर सहित जो अपना समाधान हम कैसे कर्म क्षेत्र आपनलोर एजन सहकर्मी आपनलोर काम सहयोग कैसे जार बाबे आपुनि जिकोनो काम समय आगते सम्पूर्ण करिब पारिब बुलि कैसे मरम आरु सहयोगितार अनुभूति विशेषको आपनलोर शक्तिशाली हब बुलि कैसे সকলোকে লগত লৈ যোৱাৰ আপোনালোকৰ যি ধৰণৰ চেষ্টা সেইখিনি আপুনি বা সেইখিনি ক্ষেত্ৰত আপুনি সফল হ'ব বুলি কৈছে। বনেমনেসকল আপুনিও আপোনালোকৰ আৰামৰ বাবে বা আপোনালোকৰ নিজৰ প্ৰয়োজনীয়ৰ বাবে কিছুমান সামগ্ৰী ক্ৰয় কৰাত ভাল পৰিমাণৰ ধন খৰচ কৰিব বুলি কৈছে। বনেমনেসকল প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব। বৈবাহিক জীৱনত প্ৰথমতে কৈছে বনেমনেসকল শুভ দেখা পজে ছাত্র ছাত্রীসকলে পড়া শুনার প্রতি মনোযোগ একাগ্রতার বৃদ্ধি করব আজ দিনট আদি ক্ষেত্রে বিশেষক গুরুত্ব বা মনোযোগ আপনার একাগ্রতার যথেষ্ট প্রয়োজন আছে বলে কেছে আর সেইখানে আনিমর আপনার চেষ্টা করব কেছে। বন্ধু সকল স্বাস্থ্য পাতির ক্ষেত্রে খোয়া বোয়ার প্রতি ধ্যান রাখব লাগবে মশলা জাতীয় খাদ্যবোর এভয়েড করব বাকি শুভ দেখাব যে নিয়মিত যোগাসন করব শরীর চর্চা করব নিশ্চয়কৈ একটা ভাল প্রতিফলন দেখবলে সক্ষম হব অত্যন্ত শুভ দিন দিনটি সুন্দরভাবে পার হব। যদিহে চেনেলটোত একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিব। আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব বনৌনসকল হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। ৰাশিফল শিতানৰ দ্বিতীয়টো ৰাখিলোঁ আগবাঢ়িছোঁ। দ্বিতীয় ৰাশিটো হৈছে বনৌনসকল বিষ ৰাশি। এই জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে আজি আপোনালোকৰ বাবে কিন্তু ধ্যানো ৰাখিব লাগিব কিছুমান ক্ষেত্ৰলৈ কিছুমান ক্ষেত্ৰত সাৱধানো হ'ব লাগিব। বিশেষকৈ মৰ্ণিং টাইমত বিশেষকৈ সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব কথা বতৰাত মধুৰতা আনিব লাগিব। ঘৰুৱাৰ ক্ষেত্ৰত বিশেষকৈ কোনো ব্যক্তিয়ে ডাঙৰ কোনো ব্যক্তিয়ে যদি কিছুমান কথা বতৰা কয় মুখে মুখে উত্তৰ দিয়াত পৰা আপোনালোকৰ বিৰত থাকক বুলি কৈছে নহ'লে সমস্যাবোৰ বৃদ্ধি পাব পাৰে বুলি কৈছে। কঠোৰ পৰিশ্ৰম কৰিলেহে আপুনি সফল হ'ব বুলি কৈছে। প্রত্যেকটো ক্ষেত্রতে আপোনালোকে কামবোৰ কৰাৰ ক্ষেত্ৰত যদি শর্টকাট বিচাৰিবলৈ যায় তেনেহলে সমস্যাৰ সৃষ্টি হ'ব পাৰে। যিখিনি কামত যিমানখিনি কোৱালিটি টাইম দিব লাগে যিখিনি সময় দিব লাগে সেইখিনি সময় দিবলৈ চেষ্টা কৰক নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। বনৌনসকল জোখতকৈ বেছি লোভ নকৰিব আজি দিনটোত। আপুনি আপোনালোকৰ খৰচৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিব বুলি কৈছে। ব্যৱসায়ীসকলৰ বাবে দিনটো স্বাভাৱিক হ'ব কিছুমান নতুন মানুহ লগ পাব পাৰে বুলি কৈছে। বনৌনসকল আপোনাৰ অভিজ্ঞ লোকৰ কথাত বিশেষকৈ জনা শুনাৰ ব্যক্তিৰ লোকৰ কথাত বিশেষকৈ আপুনি সম্পূৰ্ণ মনোযোগ দিব লাগিব বুলি কৈছে। নজনা কথাবোৰ শিকিবলৈ চেষ্টা কৰিব নজনা বিষয়বোৰ জানিবলৈ চেষ্টা কৰিব নিশ্চয়কৈ আপোনালোকে বৰ্তমানত কামত নাহিলেও আপোনালোকৰ ইন ফিউচাৰত যথেষ্ট হেল্প হ'ব বুলি কৈছে নিশ্চয়কৈ ধ্যান ৰাখিব। বিশেষকৈ বৈবাহিক জীৱনত যদি আপোনালোকৰ ল'ৰা ছোৱালী আছে তেনেহ'লে ল'ৰা ছোৱালী বা তেওঁলোকৰ বিশেষকৈ আপোনালোকৰ সন্তানক দিয়াৰ যিকোনো প্ৰতিশ্ৰুতি পূৰণ কৰিব লাগিব বুলি কৈছে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে। গতিকে কিছুমান প্ৰতিশ্ৰুতি যদি দি থৈ দিছিল সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব। কিছুমান বিৰোধীয়ে আজি দিনটো বিশেষকৈ আপুনি আপোনাৰ বিশেষকৈ অশান্তি দিবলৈ চেষ্টা কৰিব পাৰে বা কাম কাজত কিছুমান বাধা প্ৰদান কৰিব পাৰে বা কথা বতৰা কৰোঁতে কিছু অশান্তি দিব পাৰে। গতিকে নিশ্চয়কৈ ধ্যান ৰাখিব সেইসকল ব্যক্তিৰ ওচৰত কিছু চকু দিব নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব।
प्रेमिक प्रेमिका সকলৰ আজি দিনটো ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ অনুভৱক সন্মান কৰক বুলি কৈছে বৈবাহিক জীৱনত জীৱন সংগীৰ হৈতে আপোনাক সুন্দৰ মুহূৰ্ত পাৰ কৰিব আজি দিনটো অত্যন্ত শুভ দিন ভুল বুজাবুজিবোৰ দূৰ হ'ব বনয়নসকল আগবাঢ়ি যাব পাৰিব আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক বনয়নসকল আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ ইছু ৰাখি ফল খিতানৰ অন্য এটা ৰাখিলৈ মিথুন ৰাখি মিথুন ৰাখি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় আজি দিনটোত বিশেষকৈ টকা সম্পৰ্কীয় বিষয় টকা পইচাৰ সম্পৰ্কীয় বিষয়ত আপুনি আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈছে বুলি কৈছে যিকোনো চৰকাৰী কামত বিশেষকৈ ইয়াৰ যিখিনি আপোনালোকৰ নীতি নিয়ম আছে যিখিনি আপোনালোকৰ ডিচিপ্লিন মেইনটেইন কৰিব লাগে সেইখিনিৰ প্ৰতি আপুনি সম্পূৰ্ণ মনোযোগ দিব লাগে বুলি কৈছে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে বিশেষকৈ ল'ৰা ছোৱালীৰ ফালৰ পৰা কিছু উৎসাহজনক বিশেষকৈ হ'ব পাব পাৰে বুলি কৈছে বিশেষকৈ বনমানীসকল কিবা এটা ডাঙৰ লক্ষ্যত যদি আপোনালোকে উৎসৱিত হ'ব বুলি কৈছে কিন্তু নিজৰ লক্ষ্যৰ নিজৰ যিটো এইম নিজৰ লাইফৰ যিটো এইম আছে সেই এইমৰ ওপৰত আপোনালোকৰ নিশ্চয়কৈ ফ'কাছ দিব নিশ্চয়কৈ সফলতা লাভ কৰিব পাৰিব বুলি কৈছে নিজৰ কাম কাজৰ ক্ষেত্ৰত বিশেষকৈ কিছু ধ্যান ৰাখিব লাগিব ইনকমপ্লিট যদি কিছুমান কাম আছিল সেইখিনি কেনেকৈ সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ আজি দিনটোত ফ'কাছ দিব গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ চাৰিওফালৰ পৰিৱেশ বিশেষকৈ উৎসমুখৰ হ'ব বুলি কৈছে ঘনিষ্ঠৰ পৰা বিশেষকৈ আপুনি সম্পূৰ্ণ সমৰ্থন পাব ভ্ৰমণৰ সময়ত যদি তৎক্ষণাত ভ্ৰমণ কৰিব লগা হয় বা যিসকলে কোনো যাতায়াত কৰে সেই সময়ত বিশেষকৈ কিছুমান গুৰুত্বপূৰ্ণ তথ্য বা আপোনালোকে পাব পাৰে নজনা কথা জানিব পাৰে কিন্তু আপোনালোকে যাতায়াত কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব আপোনালোকৰ বৌদ্ধিক প্ৰচেষ্টা সফল হ'ব বুলি কৈছে বনমানীসকল অত্যন্ত শুভ দিন বনমানীসকল আজিৰ দিনটোত বিশেষকৈ মিথুন ৰাশিৰ জাতক জাতিকাসকলে কোনো অচিনাকি ব্যক্তি তৎক্ষণাত বিশ্বাসত নল'ব বুলি কৈছে ধ্যান ৰাখক কোনো গুৰুত্বপূৰ্ণ বিষয়ত বিশেষকৈ কোনো অচিনাকি মানুহক আপোনালোকে বিশ্বাস নকৰিব তৎক্ষণাত নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব প্ৰেম জীৱনত শুভ দেখা পোৱা যায় বৈবাহিক জীৱনত আনন্দৰে ভৰা দিন বুলি কৈছে কিন্তু সৰু সুৰা কথা বতৰাক লৈ যিধৰণৰ মিছআণ্ডাৰষ্টেণ্ডিং তৎক্ষণাত হয় সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব বেটাৰ কৰিবৰ কাৰণে চেষ্টা কৰক বুলি কৈছে বনমানীসকল অত্যন্ত শুভ দিন ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি যিধৰণৰ একাগ্ৰতাৰ মনোযোগ সেইখিনি বৃদ্ধি পাব বুলি কৈছে স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক চকু ৰোগ আৰু দাঁতৰ কিছু সমস্যা আপোনালোকৰ আজিটোত অশান্তি দিব পাৰে বুলি কৈছে গতিকে নিজৰ স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে ইগনৰ নকৰিব সময় দিব শুভ ৰং হ'ব বনমানীসকল আপোনালোকৰ আজিৰ দিনটোত গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব আঠ দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ এযোৰ ৰাশিফল খিতানৰ অন্য এটা ৰাখিলৈ কৰ্কট ৰাশি কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজি দিনটোৰ শুভ দেখা পোৱা যায় আজি আপোনাৰ বাবে এটা স্বাভাৱিক দিন হ'বলৈ গৈ আছে পৰিয়ালৰ বিশেষকৈ আপোনালোকৰ ঘনিষ্ঠ লোকসকলৰ বিশেষকৈ আপোনাৰ লগত থাকিব আৰু আবেগিক বিষয়ত আপুনি ধৈৰ্য বজাই ৰাখিব লাগিব বুলি কৈছে গতিকে আবেগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব ধৈৰ্য ধৰিব লাগিব কণ্ট্ৰল কৰিব লাগিব সেইখিনি ক্ষেত্ৰত সংৰাগবোৰ পৰিহাৰ কৰিব সংৰাগত কিছু সিদ্ধান্ত ল'লে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে ধৰ্মীয় কাম কাজত আপুনি উৎসাহেৰে অংশগ্ৰহণ কৰিব বুলি কৈছে আজিৰ দিনটোত বিশেষকৈ কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে যিকোনো আইনী বিষয়ত বিশেষকৈ অভিজ্ঞ ব্যক্তিৰ পৰা পৰামৰ্শ ল'ব লাগিব যদি তেনেকুৱা ধৰণৰ সমস্যাৰ বা চিটুৱেশ্যন হৈছে যদি বিশেষকৈ আপুনি আপোনালোকৰ কোনো কাম বিশেষকৈ কাইলৈৰ বাবে কিছু পিছুৱাই থৈছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত কৰিব পৰা যায় নেকি যদি আপোনালোকৰ যদি সময়মতে কামখিনি কৰিব নোৱাৰে ইয়াৰ ফলত আপোনালোকৰ ডাঙৰ ক্ষতি হ'ব পাৰে বুলি কৈছে আজিৰ দিনটোত বিশেষকৈ কাৰো লগত তৰ্ক লিপ্ত হোৱা উচিত নহয় বুলি কৈছে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে ব্যৱসায়ত লাভৰ যুগ দেখা পোৱা যায় প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব বুলি কৈছে বনমানীসকল ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব অত্যন্ত শুভ দিন ভাগ্য লগ দিব স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বাহিৰাৰ খাদ্য পাতিবোৰ এভইড কৰক বুলি কৈছে নিজৰ হেল্থৰ প্ৰতি সদায় এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম ডায়েবেটিছৰ প্ৰব্লেম নিশ্চয়কৈ ধ্যান ৰাখক আজিৰ দিনটোত শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বনমানীসকল বগা ৰং আৰু শুভ সংখ্যা হ'ব চাৰি প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ ইছু ৰাখি ফল খিতানৰ অন্য এটা ৰাখিলৈ সিংহ ৰাখি
সিংহ রাশি জাতজাতিকা সকলের আজ দিনটি শুভ দেখা পাবে, আজি আপনার বাবে অনুকূল দিন হবলে গৈ আছে বলে কৈছে। ব্যবসায় আপনি সফলতা লাভ করব আর সামাজিক খণ্ডত কাম করার লোকসকলে কিছু বর্তমান বিশেষক নতুন মানুষের সুত্রে যোগাযোগ করব বলে কৈছে। চিনাকি হব আপনার সেইখানি ক্ষেত্রে আগবাড়ি যাব পাৰিব। কোনো কাম সম্পূর্ণ বিশেষক হওয়ার বাবে অলপ কিছু আপনার ধৈর্য ধরব লাগবে, কিছু অলপ চিন্তিত হব পাৰে, হয়তো আপনার সম্পূর্ণ হব, কিছু ওয়েট করব, খরখেদা নকরব। আজি নিতো কাম করতে সকলতে বিশেষক সকলকে একত্রিত করে রাখবলে চেষ্টা করে আপনি সফল হব কৈছে। সকলের মিলা প্রীতিরে রাখবলে থাকবলে আপনার চেষ্টা করুক, যত্ন করুক, নিশ্চয়ই একটা ভাল প্রতিফলন দেখব। ভাতৃত্ববোধ বিশেষক মজবুত হয়ে থাকবে বলে কৈছে। কোনো কথাতে বয়োজ্যেষ্ঠ সকলের লগত জোর দি বিশেষক বা তর্ক করা উচিত নহয় বলে কৈছে। জোর দি টান ওয়ার্ড ব্যবহার নকরব, লাউডলি আপনাদের কথা বতরব নকব, সেইখানি ক্ষেত্রে ধ্যান রাখব। সরকারি চাকরির বাবে প্রস্তুতি চলাই থাকা লোকসকল কঠোর পরিশ্রমের কোনো বিশেষক আপনার ভাল একটা রিজাল্ট আপনাদের ফলাফল লাভ করবেন বলে কৈছে, বা কোনো ধরনের অফার আসবেন বলে কৈছে, বা কোনো এডভার্টাইজমেন্ট ওলাব পাৰে বলে কৈছে। আপনি ব্যবসায় ভাল সফলতা লাভ করবেন কৈছে, কিন্তু ধৈর্য ধরব লাগবে। ধৈর্যর ফল সদায় মিঠা, কিন্তু অধৈর্য নহব। কাম করতে আপনাদের ন্যায়ারকি করবলে চেষ্টা করক, তৎক্ষণাৎ রিজাল্ট বিচারিলে সমস্যা হব পাৰে বলে কৈছে। ধৈর্য ধরে ওয়েট করব, কিছু একটা ভাল আপনার প্রতিফলন দেখবলে সক্ষম হব। প্রেম জীবনক শুভ দেখাব, যে বৈবাহিক জীবনক সুখ সমৃদ্ধির বৃদ্ধি পাব, কিন্তু জীবনসঙ্গী অনুভবক তেওঁলোকের আবেগক কিছু রেসপেক্ট করুক, নিশ্চয়ই ভাল প্রতিফলন দেখব। ছাত্রছাত্রীসকলের পড়াশোনার প্রতি একাগ্রতা বৃদ্ধি পাব, স্বাস্থ্যের প্রতি ধ্যান রাখক। বিশেষকৈ আজির দিনটো চকুরোগে দাঁতর কিছু সমস্যা, বডি পেইন কিছু থাকিব, বিষজনিত সমস্যা কিছু অশান্তি করবো, গতি নিজের স্বাস্থ্যের প্রতি ক্ষেত্রে ধ্যান রাখক। শুভ রং হব আপনার আজির দিনটো কলা রং আর শুভ সংখ্যা হব আঠ। দৈনিক রাশিফলের ভিডিওসমূহ আমার এই চ্যানেলটির জড়িয়ে আগতকৈ লাভ কৰি থাকিব চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক কামনা কৰি এবাৰ ইছো ৰাখিফল খিতানৰ অন্যতা ৰাখি লৈ কন্যা ৰাখি। কন্যা ৰাখি জাতজাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব, যে আজি দিনটো আপোনালোকৰ কথা বতৰা আৰু আচৰণত নিশ্চয়কৈ মধুৰতা আনিবলৈ গৈ আছে বুলি কৈছে। আপুনি নিজৰ আবেগৰ ওপৰত নিয়ন্ত্ৰণ ৰাখিব লাগিব বুলি কৈছে, নহলে সমস্যাৰ সৃষ্টি হ'ব পাৰে, সম্ভাৱনা দেখা পোৱা গৈছে যথেষ্ট। গতিকে নিজৰ আবেগক সংৰাগবোৰ কথা বতৰা কোৱাৰখিনি ক্ষেত্রত নিজে বিশেষকৈ সেইখিনি ক্ষেত্রে ফোকাস দিব লাগিব, গুরুত্ব প্রদান করব লাগিব, ইজনে সিজনের অনুভবক সন্মান করব লাগিব, বিশেষকৈ প্রেমিক প্রেমিকা সকলে, নহলে সমস্যার সৃষ্টি হব পাৰে। বৈবাহিক জীবনের সুখ সমৃদ্ধি বৃদ্ধি পাব। আজির দিনটি বিশেষকৈ ঘরত চলি থাকা কিছু সমস্যার দূর করব সক্ষম হব বলে কৈছে। ঘরত আলহী অহার লগে লগে আপনার সুখ দুগুণ হব বলে কৈছে। কোনো আলহী বা কোনো আত্মীয় কোনো ব্যক্তি আপনার ঘরলে আগমন ঘটব বলে কৈছে। যিসকলে নিজের চাকরির লগতে আন কিবা এটা করার চেষ্টা চলাইছিল তেওঁলোকৰ বাবে ইচ্ছাবোৰ পূরণ হব বলে কৈছে। যদি কোনো বিষয়ক লৈ বিশেষকৈ পরিয়ালের লোকের মাজত তর্ক চলিছে, তেন্তে সেইটো আপনার শেষ হয়ে যাব বলে কৈছে, আর সেইখিনি নিজে সলভ করব পাৰিব। ব্যবসায় বাণিজ্য ক্ষেত্রে আপনার আজ দিনটো শুভ দেখা পাব, যে ব্যবসায় বাণিজ্য ক্ষেত্রে আগবাড়ি যাব পাৰিব, আধৰ কামবোৰ পূরণ হব, নিজের ব্যবসায় বাণিজ্য ক্ষেত্রে কেনেকৈ গ্রো করব, কেনেকৈ আপোনালোকৰ উন্নতিৰ পথত আপোনালোকে আগবঢ়াই নিব, সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফোকাছ দিব বুলি কৈছে। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। জীৱনসংগীৰ অনুভৱক তেওঁলোকৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিলে নিশ্চয়কৈ আপোনালোকৰ বৈবাহিক জীৱনত অতি শুভ হ'ব বুলি কৈছে। বন্ধুবান্ধৱসকল, ছাত্ৰ-ছাত্ৰীসকলে পঢ়াশুনাৰ প্ৰতি আজি দিনটোত মনোযোগ দিয়া দেখা পোৱা যাব বুলি কৈছে। ষ্টাডিৰ ক্ষেত্ৰত ফোকাছ থাকিব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ দাঁতৰ প্ৰব্লেম আৰু বিশেষকৈ অলৰেডি যদি চকুৰ কিছু অশান্তি আপোনালোকে অনুভৱ কৰি আছে বা হেলথৰ কিছু প্ৰব্লেম চলিছে, নিশ্চয়কৈ নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত নিশ্চয়কৈ ধ্যান ৰাখক বুলি কৈছে। বন্ধুবান্ধৱসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ ইছো ৰাশিফল খিতানৰ অন্যতা ৰাখিলৈ তুলা ৰাখি। তুলা ৰাখি জাতজাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা, যে আজি আপোনার কোনোবা আত্মীয় ঘরত হয়তো কোনো শুভ অনুষ্ঠান হব পাৰে বুলি কৈছে, যত আত্মীয় অহা যোৱাৰ কৰিব বুলি কৈছে। সৃষ্টিশীল কামৰ প্ৰতি আপোনালোকৰ প্ৰৱণতাৰ বৃদ্ধি পাব বুলি কৈছে। সন্মান আপোনালোকৰ বৃদ্ধি পাব। সন্মান বৃদ্ধিৰ বাবে আপোনালোকৰ সুখৰ কোনো সীমা নাথাকিব বুলি কৈছে। আগবাঢ়ি যাব পাৰিব, আনৰ বাবে যথেষ্ট কৰিছে, কেতিয়াবা নিজৰ কথাবোৰ আপোনালোকে ভাবিবলৈ চেষ্টা কৰক বুলি কৈছে। নিশ্চয়কৈ ধ্যান ৰাখিব। আপোনালোকৰ ব্যৱসায়ত বিশেষকৈ উদ্ভাৱন আনিব পাৰিলে বা নতুনত্ব আনিব পাৰিলে আপোনালোকৰ বাবে ভাল হ'ব বুলি কৈছে। আজি কাৰো পৰা ধন ধাৰে লোৱাৰ পৰা বিৰত থাকক বুলি কৈছে, নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে।
প্ৰশাসনিক কামত অতি বিশেষকৈ প্ৰশাসনিক কামত গতি দেখুৱাব লাগিব বুলি কৈছে। আপোনাৰ পুৰণি পৰিকল্পনাক বিশেষকৈ কিছুমানক লৈ চিন্তিত বা অলপ চিন্তিত হ'ব বুলি কৈছে, কিছু ভাবুক হ'ব বুলি কৈছে। কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰক, পুৰণি কথা বতৰাবোৰ বিশেষকৈ এৰাই চলক প্ৰেম জীৱনত বিশেষকৈ, নহ'লে সমস্যা হ'ব পাৰে। পুৰণি কথা বতৰাক লৈ আপোনালোকৰ মাজত মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে। বৈবাহিক জীৱনত জীৱনসংগীৰ অনুভৱক বুজিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোৰ শুভ দেখাব যে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, ভাগ্য লগ দিব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ যদি আপোনালোকৰ হাৰ্টৰ কিছু প্ৰব্লেম আছে, থাইৰয়ডৰ প্ৰব্লেম আছে, সেইসকল যাত্ৰ যাত্ৰিকাসকলে নিজৰ হেল্থৰ প্ৰতি কিছু আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। সদায় নিজৰ হেল্থৰ প্ৰতি সজাগ আৰু সচেতন হৈ থাকিবলৈ চেষ্টা কৰক। নিয়মিত যোগাসন কৰক, ব্যায়াম কৰক, শৰীৰ চৰ্চা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যিখিনি নিগেটিভ ক'লোঁ, যিখিনি কথা বতৰাৰ ক্ষেত্ৰত আপোনালোক কিছু আপোনালোকৰ সতৰ্কতা অৱলম্বন কৰিব লাগে, ধ্যান ৰাখিব লাগে, সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো বনোৱানসকল নীলা ৰং, আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাখিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। এইবাৰ ইছু বিচিক ৰাখিলে, বিচিক ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটোত কাৰ্যৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ সময় অলপ লেহেমীয়া হ'ব বুলি কৈছে। কামবোৰ কৰোঁতে কিছু লেহেমীয়া গতিৰে আগবাঢ়িব বুলি কৈছে। বয়োজ্যেষ্ঠসকলৰ পৰা আজিৰ দিনটো বিশেষকৈ পৰামৰ্শ লৈ আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে, বা পৰামৰ্শৰ তেওঁলোকৰ গাইডেঞ্চ পালন কৰি ভাল নাম অৰ্জন কৰিব পাৰিব বুলি কৈছে। আজিৰ দিনটোত গুৰুত্বপূৰ্ণ কামত ধৈৰ্য দেখুৱাব লাগিব বুলি কৈছে। সকলোকে সংযোগ কৰিবলৈ চেষ্টা কৰি আপুনি সফল হ'ব বুলি কৈছে। বিশেষকৈ মনত সহযোগিতাৰ অনুভূতি থাকিব, আত্মবিশ্বাস থাকিব, আত্মীয় এজনক বিশেষকৈ আজিৰ দিনটোত আপোনালোকৰ কোনো আত্মীয় এজনক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰিব লাগিব বুলি কৈছে। আত্মীয় কোনো ব্যক্তি যদি আপোনালোকে কথা দিছিল কিছুমান কাম কৰা এইখিনি কৰি দিম, বা নিজে কিছুমান যদি আপোনালোকৰ পাৰ্চনেলি কিছুমান কথা বতৰা কৈছিল সেইখিনি পূৰণ কৰাৰ বা প্ৰতিশ্ৰুতিখিনি পূৰণ কৰিব লাগিব বুলি কৈছে। আজিৰ দিনটো বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব আপোনালোকৰ সন্তানৰ পৰা কিছু, কিন্তু ধ্যান ৰাখিব লাগিব, হতাশাজনক তথ্য পাব পাৰে বুলি কৈছে। আপোনালোকৰ কামত সহকৰ্মীসকলে আজিৰ দিনটো কৰ্মক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ সহকৰ্মীসকলে আপোনাক সহায় কৰিব, কিন্তু তথাপিও আপুনি অলপ চিন্তিত হৈ থাকিব বুলি কৈছে। যিকোনো পুৰণি বিনিয়োগৰ পৰা আপুনি ভাল ৰিজাল্ট পাব পাৰে বুলি কৈছে, ভাল এটা মুনাফা বা ভাল এটা ফলাফল পাব পাৰে বুলি কৈছে। সেইখিনি ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো অত্যন্ত শুভ দিন। প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব। বৈবাহিক জীৱনত কৈছে বনোৱানসকল ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব। স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত ধ্যান ৰাখক, খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক, বাহিৰা খাদ্যবোৰ এভইড কৰক বুলি কৈছে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত হালধীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। এবাৰ ইছু ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ আপোনালোকৰ মনটো শক্তিশালী হৈ থাকিব বুলি কৈছে, কনফিডেন্স বাঢ়িব। কিন্তু সৰু সুৰা কথা বতৰাক লৈ বা বিশেষকৈ ঘৰুৱা কিছুমান কথা বতৰাক লৈ চিন্তিত হৈ থাকিব বুলি কৈছে। আপোনালোকৰ ভিতৰত অতিৰিক্ত শক্তিৰ বাবে আপুনি অলপ চিন্তিত হ'ব বুলি কৈছে। ব্যৱসায়ত বিশেষকৈ উৎসাহ হ'ব আপোনালোকৰ, বা আপোনাৰ প্ৰতিযোগিতাৰ ভাৱ এটা থাকিব বুলি কৈছে, কম্পিটিশ্যন আপোনালোকৰ থাকিব ব্যৱসায়ৰ ক্ষেত্ৰত। আপুনি আপোনালোকৰ কামবোৰ সাৱধানে সম্পূৰ্ণ কৰিব লাগে বুলি কৈছে, যিকোনো কামেই আজিৰ দিনটোত, নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে। আপোনাৰ কিছুমান বিৰোধীয়ে বা কিছুমান শত্ৰুৱে আপোনালোকক বিশেষকৈ হাৰাশাস্তি কৰিব চেষ্টা কৰিব পাৰে, বা কিছুমান ক্ষেত্ৰত আপোনালোকক তল পেলাবলৈ চেষ্টা কৰিব পাৰে, বা আপোনালোকক বেয়া দিশে আপোনালোকৰ পৰিচালিত কৰিব পাৰে বুলি কৈছে। গতিকে ধ্যান ৰাখক, যিটো আপুনি এৰাই চলিব লাগিব বুলি কৈছে। পিতৃ মাতৃৰ আশীৰ্বাদত আপুনি আপোনালোকৰ বিশেষকৈ আধৰুৱা কামখিনি আপোনালোকক সম্পূৰ্ণ কৰিব পাৰিব, কিন্তু আপোনালোকে বিৰোধীৰ পৰা আপোনালোকৰ শত্ৰুৰ পৰা কিছু সাৱধানে থাকক বুলি কৈছে। জীৱনসংগীৰ বিশেষকৈ বৈবাহিক জীৱনত বিশেষকৈ জীৱনসংগীৰ কিছুমান সৰু সৰু কাম আপোনালোকে তেওঁলোকৰ কাম কাজক লৈ কিছু খং ৰাগবোৰ আপোনালোকে উঠিব পাৰে বুলি কৈছে, সেইখিনি ক্ষেত্ৰত পৰিহাৰ কৰিব লাগিব, নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাত বিশেষকৈ সম্পূৰ্ণ মনোযোগ আপোনালোকে বা মনোনিৱেশ কৰিব লাগিব বুলি কৈছে, নিশ্চয়কৈ ধ্যান ৰাখিব। প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব, মিছআণ্ডাৰষ্টেণ্ডিংবোৰ দূৰ হ'ব, বিশেষকৈ তৎক্ষণাত লগ পোৱাৰ সুবিধা পাব পাৰে বুলি কৈছে। আজিৰ দিনটোত আপোনালোকৰ শুভ ৰং হ'ব নীলা ৰং, আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে
चेनेल सबसक्राइब कर बेल आइकन दबा दी नपहर एबार राखी फल शितान अन्य राशि मकर राशि। मकर राशि जत जिकर आज दिन तो शुभ देखा पाजे आज आपनार बनभ उन्नति जुग देखा पाजे टका पैसा इनकम चईस आपनकर मुकली हम कथा बार मधुरता आन चेस्ा कर मर्णिंग टाइम विशेषको रातिपुर समय विशेषको संग्रामबूर परहार कर और दिन तो अपने दिन तो किम तार तलिका बना लो प्लेंग जो कर प्लेंग मते काम निश्चयक आगे जाबर कम बद नपरबी कैसे अत्यंत शुभ दिन दिन तो सुंदर भावे पार हम जो अपर क्या लाख लाख गति किसान कम कर क्षेत्र जो किसान लेहेमिया गति से यार गति हम पे कैसे किसान क्षेत्र क्षेत्र आग पारे कैसे क्षेत्र विशेषको भल रिजाल्ट पाँच कैसे घरते पूजा और विशेषको भजन कीर्तन पे अत्यंत शुभ दिन आज दिन तो अत्यंत शुभ दिन किसान विरोधी आपनक विशेषको आधिपत्य विस्तार कर चेस्ा कर जी आपुनी एर चल लगे छात्र छात्र उच्च शिक्षार पथ प्रशस्त कर और सीखी क्षेत्र अपरचुनिटी आए आज दिन तो वैवाहिक जीवन सन्तानों पर किस भल हम पे पे कैसे अत्यंत शुभ दिन प्रेम जीवन शुभ देखा पाया व्यवसाय वाणिज्य क्षेत्र आग पार वैवाहिक जीवन सुख समृद्धि बृद्धि पा जीवन संगी अनुभवक जो अपने बुझे चेस्ा कर मनर भावबूर जो बुझे चेस्ा कर निश्चय भलफलन देखने सक्षम हम किसान क्षेत्र जो अपर दुजर मजदूर कथा बतरा तत्णा ये भल और तत्णा अपना ये बेहद जिस अलरेडी प्रब्लेम चलिसे निश्चयक ध्यान रख प्रब्लेम चलिसे सल्यूशन विचार पारि के क्षेत्र नतुन नतुन आनब क्षेत्र निश्चयक फोकास दिले भलफलन देखने सक्षम हम छात्र छात्रीस कैसे बन शुभ देखा पा जा स्वास्थ्य क्षेत्र खुआबर प्रति ध्यान रखक बाहिरा खाद्य पति एवट कर दिन तो सुंदर व्यापार हम शुभ रंग हम अपर आज दिन सेजिया रंग और शुभ संख्या हम न दैनिक राशि फल भिडिओ समूह आम चेनेल जरिए लाभ करें चेनेल सबसक्राइब कर बेल आइकन दबा दी नपहर एबार राशि फल शितान अन्य राशि कुम्भ राशि। कुम्भ राशि जत जिकर आज दिन तो अपर विशेषको विश्वास्यता और सम्मान बृद्धि गई कैसे और अपर किसान गुरुत्वपूर्ण परिकल्पना आज सम्पूर्ण हम पे कैसे व्यवसाय विशेष क्षेत्र कमते शिथिल हम नागे कैसे ना आपनलोर समस्या कहिया आनबी कैसे आनबे कैसे सीखी सम्भावना देखा पा गई गति के व्यवसाय वाणिज्य क्षेत्र किस ध्यान रखी आज दिन बनवी आपुनी एटतक अधिक उत्सवर विशेषको अपना धन लाभ पे कैसे आय लाभ पे कैसे अपना किसान नतुन परल्पना आरम्भ हम पे जो प्लेंग क्षेत्र अत्यंत शुभ दिन आरम्भ कर स्टार्ट कर आज दिन तो बंधु बान्धवी सहित विशेषको सुंदर मुहूर्त पार कर किसु समय कटा चेस्ा कर सकते और अपर निजर कथा बार किस शेयर कर निश्चयक भलफलन देखने सक्षम हम आपलोर सहस और बाढ़ कैसे आगे जाए किसान क्षेत्र सकसेस लाभ कर सफलता लाभ कर निजर फ्रेंडक जी आपे कब तक बेटार फील कैसे अत्यंत शुभ दिन दिन तो सुंदर व्यापार हम व्यवसाय तो अपने आगे जावसाय कैसे बनोस ढिला नब एक्टिव हो चेस्ा कर प्रेम जीवन विशेषको इजने सीजन अनुभवक बुझी नोपार फल कार्य बेचाल अलरेडी जिस चलिए निश्चयक ध्यान रख समस्या समाधान कर क्षेत्र मनोनिवेश करे वैवाहिक जीवन सुख समृद्धि बृद्धि पा छात्र छात्रीस स्टाडी क्षेत्र अपर विशेषको गुरुत्व प्रदान कर स्वास्थ्य पाती क्षेत्र खुआबर प्रति ध्यान रख बाहिरा खाद्य पतिबूर एवट कर विशेषको मसला जतियों खाद्यबूर आप कम चेस्ा कर ना समस्या सृष्टि हम पे नियमित योगासन कर व्यायाम कर निश्चयक भलफलन देख शुभ रंग हम आपलोर आज दिन बनियन बेगुनिया रंग और शुभ संख्या हम आठ प्रतिदिन राशि फल भिडिओ समूह आम चेनेल जरिए आगते लाभ कर चेनेल सबसक्राइब कर बेल आइकन दबा दी नपहर तैयार भिडिओबूर आपलोड करारे आपलोर आगते नोटिफिकेशन लाभ कर सक्षम हम एबार राशि फल शितान अन्य राशि अर्थात एक बारे शेषो राशि मीन राशि। मीन राशि जत जिकर आज दिन तो शुभ देखा पाया आज सामाजिक खंड काम कर लोकर भल दिन हम लोग कैसे आज कारोर विशेषको आपोस नक नपलोर भावमूर्ति कलंकित हम पे गति के किस निगेटिव फाले जाए गए निश्चयक ध्यान रख चलि स्वास्थ्यजनित समस्या आपुनी किसान डाँगर पदक्षेप लबलगिया हम पे कैसे निश्चयक निजर स्वास्थ्य क्षेत्र निजर हेल्थ प्रति ध्यान रख मीन राशि जत जिकले
आज दिन आपुनी ज्येष्ठ सदस्यर सम्पूर्ण समर्थन विशेषको आपनलोकर सपोर्ट पाबुली कैसे व्यवसाय किसु डांगर कृतित्व अर्जन करार पिसत आपुनी बहुत खुशी अनुभव करिबो बुली कैसे लाभ करार पिसत मन तो आपनलोकर प्रफुल्ल होय थाकिबो कामर सन्धानत घूरी फुरा बा जे सकल निबुन आसे तेनलोके होयतो कोनो भाल खुजु पाबो पारे बुली कैसे प्रेम जीवन खबर देखाबो जे व्यवसाय तो आकांक्षित लाभ हो बुली कैसे कोनो धरनर रिस्क नलब बुली कैसे तत्क्षणात ध्यान राखिबो आज दिनटोत आज दिन वैवाहिक जीवन आनंद भरा दिन भी कैसे रिसेंटलि जो अपर किस भूल बुझा मिस आंडारस्टेडिंग ठीक कर अत्यंत शुभ दिन बनियन आज दिन छात्र छात्री स्टाडी क्षेत्र मनोनिवेश कर निश्चय भले फलाफल देखा सक्षम हम स्वास्थ्य क्षेत्र विशेषको कैसे बनियन जो स्वास्थ्यजनित किस प्रब्लम चलिए सीखी क्षेत्र केग्नोर नक निजर हेल्थ प्रति निश्चय ध्यान रखक एट भलफलन देखिए जिखिनि निगेटिव कलो सेखिनि क्षेत्र निश्चयको फोकास दिबो खदाय निजर काम काजबुर सुन्दरको करि जबले चेष्टा करक आधुरा कामबुर केनेको कम्प्लिट करिबो जीवनर केनेको आगबहाय निबो जीवनतो केनेको एटा गति आपनक लाभ करिबो सेखिनि क्षेत्र निश्चयको फोकास दो निजर एमर पर खदाय गुरुत्व दिबो बनन हकल आज दिनतो आपनकर खुभ रंग हबो बगा रंगर खुभ संख्या हबो सारि प्रतिदिन राखि फलर भिडिओ समूह आम चेनेल जरिए आगत को लाभ चेनेल सबसक्राइब कर बेल आइकन तो दबाई दी नपहर बनवनी आपनलोर आज विशेषको एटाई अनुरोध आपनलोके कमेन्ट बक्स ओम नमः शिवाय लिखिबो एक बारे नपहर धन्यवाद ओम नमः शिवाय।